হাই বন্ধুসকল, নবৰাজ ব্লগ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম। বন্ধুসকল, ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে গুগলৰ 5টা ইণ্টাৰেষ্টিং টিপছৰ বিষয়ে শিকিব পাৰিছে। গতিকে আজিও এই ভিডিঅ'টোত মই আৰু 5টা গুগলৰ ইণ্টাৰেষ্টিং টিপছৰ বিষয়ে ক'বলৈ গৈ আছোঁ। যদি আপোনালোকে এই টিপছখিনি শিকিব বিচাৰে, তেন্তে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছে, তেন্তে এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আপোনালোকে যদি এই চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, তেন্তে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তে বলক বন্ধুসকল, ভিডিঅ'টো ষ্টার্ট কৰিম। বন্ধুসকল, আপোনালোকে এই গুগলৰ টিপছখিনি জানিবৰ কাৰণে প্ৰথমতে আপোনালোকৰ মোবাইলত থকা যিকোনো ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই মোৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। অ'পেন কৰাৰ পিছত ইয়াত আপোনালোকে ছাৰ্চ কৰিব গুগল। ছাৰ্চ কৰাৰ পিছত সবচে ওপৰত 3টা এটা অপশ্যন দেখা পাব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে তলত গৈ ৰিকুৱেষ্ট ডেস্কটপ ছাইট এই অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল স্ক্ৰীণটো ডেস্কটপ মোডত অ'পেন হৈ যাব। ডেস্কটপ মোডত অ'পেন হোৱাৰ পিছত গুগলত যিটো ফাৰ্ষ্ট লিংক হয় www.google.com, এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে গুগলৰ যিটো হোম পেজ হয়, সেই হোম পেজটো আপোনালোকৰ মোবাইল স্ক্ৰীণত অ'পেন হৈ যাব। আপোনালোকে দেখা পাই আছে গুগলৰ হোম পেজটো ইয়াত অ'পেন হৈ গৈছে। দেন আপোনালোকে গুগলৰ যিটো ছাৰ্চ বক্স হয়, সেই ছাৰ্চ বক্সত গৈ পেলাই আপোনালোকে টাইপ কৰিব গুগলত GOOGLE। টাইপ কৰাৰ পিছত বন্ধুসকল, আপোনালোকে ছাৰ্চ নকৰিব, তলত আহি আই এম ফিলিং লাকি অপশ্যনটোত ক্লিক কৰি দিব। আপোনালোকে দেখা পাইছে গুগলত যিটো ইণ্টাৰফেচ হয়, সেই ইণ্টাৰফেচটো চেঞ্জ হৈ গৈছে। দেন আমি আগবাঢ়োঁ টিপছলৈ। তাৰ কাৰণে আপোনালোকে আকৌ গুগলৰ হোম পেজত আহি পেলাই গুগলৰ ছাৰ্চ বক্সত আপোনালোকে আকৌ টাইপ কৰিব। বন্ধুসকল, আপোনালোকে মনত ৰাখিব, অনলি টাইপ কৰিব গুগল পে হিয়েৰ। তাৰপিছত আকৌ আপোনালোকে আই এম ফিলিং লাকি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত গুগলৰ যিটো লগ' হয়, সেই লগ'টোত আপোনালোকে এবাৰ ক্লিক কৰি দিব। গতিকে আমি আগবাঢ়ো 3 নম্বৰ টিপছলৈ। তাৰ কাৰণে আপোনালোকে আকৌ গুগলৰ হোম পেজত আহি পেলাই গুগল ছাৰ্চ বক্সত আপোনালোকে আকৌ টাইপ কৰিব গুগলক উল্টাকে ELGOOGLE। তাৰপিছত আকৌ আপোনালোকে আই এম ফিলিং লাকি অপশ্যনটোত ক্লিক কৰি দিব। আপোনালোকে দেখা পাইছে গুগলটো উল্টাকৈ আহি গৈছে। এতিয়া আপোনালোকে ইয়াত যিকোনো বস্তু ছাৰ্চ কৰে, যে মই ছাৰ্চ কৰোঁ আসাম, উল্টাকৈ আহি দেখা পাই আছে। দেখা পাই আছে উল্টাকৈ আহি আছে। আমি আগবাঢ়োঁ 4 নম্বৰ টিপছলৈ। তাৰ কাৰণে আকৌ আপোনালোকে গুগলৰ হোম পেজত গৈ পেলাই গুগলৰ ছাৰ্চ বক্সত আপোনালোকে টাইপ কৰিব গুগল 1980। দেন আকৌ আই এম ফিলিং লাকি অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাই আছে গুগল 1980 কেনেকুৱা ধৰণে আছে, সেইটো আপোনালোকৰ সন্মুখত দেখা পাই আছে। আমি আগবাঢ়োঁ আমাৰ লাষ্ট টিপছলৈ। তাৰ কাৰণে আপোনালোকে আকৌ গুগল ছাৰ্চ বক্সত টাইপ কৰিব জাৰ্গ JERG জাৰ্গ ৰাছ REUSH। যেন আকৌ আপোনালোকে আই এম ফিলিং লাকি অপশ্যনটোত ক্লিক কৰি দিব। ইয়াত অলপ সময় ল'ব বন্ধুসকল, ইয়াত অলপমান সময় ল'ব। এই সৰু ফুটখিনি আপোনালোকে দেখা পাই আছে, জুম কৰি দেখাই দি আছোঁ।
এই ৰঙা ৰঙা ফুট আছে, সেইখিনি লাহে লাহে তললৈ গৈ থাকিব, দেখা পাই আছে। গতিকে যিখিনি তলত ফুলৰ যিখিনি লিখা আছে সেই লিখাখিনি ইৰেজ কৰি গৈ আছে। চাইডৰ পৰাও হৈ আছে। গতিকে এনেকুৱা ধৰণে আপুনি গুগলৰ দুনিয়াত এক্সপাৰ্ট হ'ব পাৰে আৰু আপোনালোকৰ সকলক চেলেঞ্জ কৰিব পাৰে। যদি আপোনালোকে এই ভিডিঅ'ৰ পৰা কিবা শিকিব পাৰিছে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পাইছে কমেণ্ট কৰি জনাব। যদি আপোনালোকে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে নৱৰাজ ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ৱাচিং ফৰ দিছ ভিডিঅ'।